আমাদের মিত্রজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলামৰ মনোনয়ন পত্ৰ জমা দিয়াৰ সময়ত আমি দৃশ্য দেখুৱাইছো। যদি আপোনালোকে এই দৃশ্য বৰ্তমানে দেখা পাইছে, এই দৃশ্য আমি আপোনালোকক দেখুৱাই লৈছো পাই ভঙা উচ্চ, আৰু তাৰ মাজতে আমি দেখুৱাই গৈছো আপোনালোকক। বৰ্তমানে দেখা পাইছে মন্ত্ৰী কেশৱ মহন্ত আৰু মন্ত্ৰী ৰঞ্জিত দাস আহি ইয়াত উপস্থিত হৈছে। আমি তেওঁৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম। ছাৰ, পাই ভঙা উচ্চ দেখা গৈছে এই মুহূৰ্তত ধুবুৰীত, কি ক'ব? ধুবুৰীত আজি আমি যিটো দেখিছো, আমাৰ অসম গণ পৰিষদৰ মনোনীত মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলাম ডাঙৰীয়াক বিপুল সহায়ৰে আজি মনোনয়ন পত্ৰ দিবলৈ আগুৱাই আনিছে, যাৰ কাৰণে ধুবুৰী চহৰ আজি আমাৰ বিজেপি এজিপিৰ পতাকাৰে সকলো ফালে উজ্জীৱিত হৈছে। মই আশা কৰিছোঁ যে জাভেদ ইসলাম ডাঙৰীয়া এইবাৰ বিপুল ভোটত জয়লাভ কৰিব। ফাইটটো এতিয়া আপোনাৰ চাওক, ইয়াত ইমান দিন আমাৰ আজমল চাহাব আছে, তেখেতেতো 15 বছৰ কৰিলে। কংগ্ৰেছৰো ইয়াত আগতে মই নাছিল বুলি নকওঁ, MLA আছিল, আছে এতিয়াও, কিন্তু তেওঁলোকৰ ভিতৰত কংগ্ৰেছৰো সমস্যা চলি আছে, UDFৰো সমস্যা চলি আছে, যি দুটা সমস্যাই আমাক অলপ উপকৃত কৰিছে। কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হোসেন হোৱাৰ পিছৰ পৰাই দেখা গৈছে কংগ্ৰেছ টেক, কংগ্ৰেছত খহনী আৰম্ভ হৈছে ধুবুৰী টেকত। ইয়াৰ তেখেতৰ স্থানীয় যিখিনি কংগ্ৰেছৰ লিডাৰ সকলোৱে তেখেতসকলক, মই এইকাৰণে ক'লোঁ কংগ্ৰেছৰ ভিতৰতো সমস্যা চলি আছে আৰু মানে UDFৰ ভিতৰতো সমস্যা চলি আছে, আমি তাৰ পৰা লাভৱান্বিত হৈছোঁ আৰু আমাৰ লগত লাগে লাহে লাহে উৎসাহ বাঢ়িছে, তেওঁলোকৰ উৎসাহ বাঢ়িছে বুলি তেওঁ গুৰুত্বপূৰ্ণ তথ্য কথা কৈছে। আমি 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 ৰঞ্জিত দাসৰ ওচৰলৈ যাম, আমি তেওঁ কি কৈছে তেওঁৰ কথাটো শুনিম। পাৰ ভৰা উৎসাহ দেখা গৈছে এই মূলগতভাৱে, সেইকাৰণে এইটো উৎসাহটো আহিছে যে যিহেতু নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া জনকল্যাণমুখী যি আঁচনি, সেই উদাহৰণস্বৰূপে যদি কওঁ, আমি অসমত ঘৰ পাইছিলোঁ 20 লাখ ঘৰ, তাৰে ভিতৰত ধুবুৰী লোকসভাত পাইছে 2,98,000 পাইছে, তাৰমানে অলমষ্ট 3 লাখেই পাইছে ঘৰ। ৰেচন কাৰ্ড দিছিলোঁ 42 লাখ মানুহক, কিন্তু ধুবুৰী লোকসভাৰ মানুহে ৰেচন কাৰ্ড পাইছে 4,73,000 মানুহ। গতিকে মানুহ কিয় ওলাই নাহিব? মইতো য'ত সভাত গৈছোঁ, ইমামৰ জইন কৰিছে, মহিলাৰ জইন কৰিছে, মুখমণ্ডল এতিয়া বগা বগা, আগতে মই ইলেকশ্যনত আহিছোঁ ইয়াতে মুখখন অলপ মানে কলা কলা হৈ থাকে, মুখখন ভালকে হেৰি নকৰে, এতিয়া মঞ্চত এতিয়া পালে আমিয়ে স্থান নাপাওঁ এটা। গতিকে এনেকুৱাকৈ মহিলাসকল যি ওলাই আহিছে, ধৰ্মীয় মানুহসকলে যি ওলাই আহিছে, এইটো এটা দেশৰ কাৰণে ভাল চিন্তন, ধুবুৰীৰ কাৰণে ভাল খবৰ। আৰু ইমান দিনে বিৰোধী মানুহ নিৰ্বাচিত হৈ আছিল, মোদীৰ লগত আমি কাকো দেখা পোৱা নাছিলোঁ, এইবাৰ মোদীৰ লগত জাভেদ ইসলামক দেখা পাওঁ, নিশ্চয়কৈ এইবাৰ মোদীৰ লগত জাভেদ ইসলামক দেখা যাব, গুৰুত্বপূৰ্ণ কথা কৈছে। আমি আগবাঢ়ি গৈছোঁ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখলৈ, আমি আগবাঢ়ি গৈছোঁ। বৰ্তমানে দেখা পাইছে প্ৰাৰ্থী লগত দুজনকে মন্ত্ৰী তেওঁ সংগ দিছে, বৰ্তমানে আমি দেখুৱাই গৈছোঁ দুজনকে মন্ত্ৰী, মন্ত্ৰী ৰঞ্জিত দাস আৰু মন্ত্ৰী কেশৱ মহন্ত, তেওঁ ইতিমধ্যে সংগ দিছে উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰলৈ সোমাই যাব। আমি যদি আমি পিছফালৰ দৃশ্য দেখুৱাব পাৰোঁ, এই মুহূৰ্তত দেখা পাইছে আপোনালোকে আহি আছে আগবাঢ়ি, আৰু সেই বৰ্তমানে সমদল আগবাঢ়ি আহি আছে, আৰু আমি আহি সমদল আপোনালোক দেখুৱাই যাম। আৰু এই সমদল বৰ্তমানে উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিব, আৰু উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰি পেলাই আজি মনোনয়ন জাভেদ ইসলামৰ মনোনয়ন হ'ব। আজি দিনটো যথেষ্ট গুৰুত্বপূৰ্ণ ধুবুৰীৰ কাৰণে, কাৰণ ধুবুৰীত অসমৰ বিজেপিৰ যি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইসলামৰ যি সমদল, সেই সমদল ধুবুৰী চহৰৰ এটা প্ৰান্তৰ পৰা ওলাইছিল, আৰু প্ৰান্তৰ পৰা ওলাই পেলাই বৰ্তমানে আহি আছে, আহি আহি বৰ্তমানে ধুবুৰী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত উপস্থিত হৈছে, আৰু বৰ্তমানে ধুবুৰী কাৰ্যালয় উপায়ুক্ত কাৰ্যালয় আমি গৈ থকাৰ দৃশ্য আমি দেখুৱাই যাম। আৰু পোনপটীয়াকৈ দেখা পাইছে, আৰু পোনপটীয়াকৈ আপোনালোকে এই দৃশ্য দেখা পাইছে যে প্ৰাৰ্থী জাভেদ ইসলাম আগবাঢ়ি আহিছে, আৰু তেওঁক সংগ দিছে দুজনকে মন্ত্ৰী, আৰু সংগ দি পেলাই তেওঁলোকে আগবাঢ়ি আহিছে, আৰু এই আগবাঢ়ি থকা দৃশ্য আমি মনোনয়ন পত্ৰ দাখিলৰ এই দৃশ্য বৰ্তমানে পোনপটীয়াকৈ আপোনালোকে ধুবুৰী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ পৰা দেখুৱাই আছো। এয়া এক অতি সুন্দৰ পৰিৱেশ, আৰু আমি যদি পিছুৱাই যাব পাৰোঁ, অলপ পিছুৱাই গ'লে আৰু এই সমদল, আৰু এই দৃশ্য আপোনালোকে দেখা পাইছে ধুবুৰী। আৰু এই দৃশ্য আমি আপোনালোকক পোনপটীয়াকৈ ধুবুৰী উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ ভাগৰ পৰা আমি দেখুৱাই আছো। এতিয়া নমিনেশ্যন দিবলৈ, যি মনোনয়ন পত্ৰ জমা দিবলৈ প্ৰাৰ্থী ভিতৰলৈ প্ৰৱেশ কৰিব, তাৰ পূৰ্বৰ এই দৃশ্য আপোনালোকক পোনপটীয়াকৈ আমি দেখুৱাই গৈছো। এয়া অসম বিজেপিৰ মিত্ৰজোঁটৰ যে প্ৰাৰ্থী জাভেদ ইসলামৰ যি মনোনয়ন দাখিলৰ কাৰ্যসূচী বৰ্তমানে চলি আছে, বৰ্তমানে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ উপায়ুক্ত আয়ুক্ত কাৰ্যালয়ৰ ভিতৰত প্ৰৱেশ কৰিব, আৰু তাৰ পূৰ্বৰ দৃশ্য আপোনালোকক পোনপটীয়াকৈ দেখুৱাইছো। পোনপটীয়াকৈ আপোনালোকে এই দৃশ্য দেখিছে, আৰু এই দৃশ্য বৰ্তমানে
বর্তমানে উপায়ুক্ত কার্যালয় প্রবেশ করব, আমি উপায়ুক্ত কার্যালয়ের ভিতরে প্রবেশ করব, তাদের আমি যাব নয় কারণ তাদের বাধা নিষেধ করা হব। তার পূর্বে বর্তমানে দেখা গেছে